হয় আজি রঙৰ উৎসব থাকো আৰু সমান্তৰাল কৈ আজি দোল উৎসব আৰু এই দোল উৎসৱৰ দিনা কব লাগিব যে মঙ্গলদৈ হকিয়া পাৰাত এইদৰে ভাগৱত শোভাযাত্ৰা কৰি তেওঁলোকে গৃহস্থৰ ঘৰত যায় এইদৰে আশীৰ্বাদ দিয়া পৰিলক্ষিত হৈছে। এয়া কেমেৰা সহযোগ সম্পূৰ্ণকৈ যি দৃশ্য সেই দৃশ্য দেখুৱাই আছোঁ। এইদৰে ভাগৱত লৈ আহি যি গৃহস্থৰ পদূলিত সেই পদূলিত এইদৰে তেওঁলোকক আশীৰ্বাদ দিছে আৰু যিহেতু আজি হোলী এই হোলীৰ দিনা তেওঁলোকে হোলী খেলি তেওঁলোকে এইদৰে যি কৈকেপাৰা গাঁও সেই কৈকেপাৰা গাঁও ফুৰি ভ্ৰমণ কৰিছে আৰু কেমেৰা সহযোগী সম্পূৰ্ণকৈ যি দৃশ্য সেই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া কৈকেপাৰাৰ গাঁৱৰ জীয়ৰী বিয়ৰী সকলোৱে ওলাই আহিছে আৰু ওলাই আহি এইদৰে হোলী খেলাত পৰিলক্ষিত হৈছে আৰু ক'ব লাগিব যে ৰাজ্যৰ সমান্তৰালকৈ মঙলদৈৰ সকল পৰিৱেশ হৈছে আৰু এইদৰে দেখুৱাইছোঁ মাই নিউজ এনিৰসমূহ দৰ্শকক দেখুৱাইছোঁ। এইদৰে যিহেতু আজি হোলী আৰু হোলীৰ দিনা এইদৰে হোলী ৰঙেৰে ৰঙীন হৈ পৰক সকলোৰে জনজীৱন আৰু এই ক্ষেত্ৰত উদ্যোক্তাসকল আছে উদ্যোক্তাসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। আজি যিহেতু হোলী হোলীৰ লগত সংগতি ৰাখি আপোনালোকে এক ভাগৱত শোভাযাত্ৰা আয়োজন কৰিছে কি হ'ব? হয় এইটো এই ভাগৱত শোভাযাত্ৰা আমাৰ আজি নহয়, আমাৰ পৰম্পৰাগত এই ভাগৱত শোভাযাত্ৰা চলি আহি আছে আমাৰ আজো ককা দিনৰ পৰা। এতিয়াৰ পৰা আমাৰ কোনো নথি পত্ৰ নাই যে কেতিয়াৰ পৰা আমাৰ এই অনুষ্ঠানটি ভাগি উদযাপন কৰা হৈছিল। তদ্ৰূপ আমি এইবাৰো আমি এই ভাগৱত শোভাযাত্ৰা কাৰ্যসূচীৰে আজি আমি প্ৰতিঘৰ পদূলিয়ে পদূলিয়ে গৈ আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। যিহেতু আমাৰ ৰাইজ কৃষিৰ লগত জড়িত, অনাগত কৃষিৰ দিন আহি আছে, গতিকে তাৰো লগতে আমি ৰাইজে আশীৰ্বাদ প্ৰদান কৰিছোঁ যাতে কৃষিৰ লগত জড়িত মানুহ যাতে কৃষি উৎপাদন ঠিকেই থাকে, কৃষিৰ পৰা স্বাৱলম্বী হৈ আছে, এনেকৈ যে চলি থাকে আৰু আমাৰ গাঁৱৰ যিটো পৰম্পৰা এই পৰম্পৰাৰ জৰিয়তে আমাৰ গাঁৱত 1070 পৰিয়াল, এই পৰিয়ালে আমি একেলগে এই ভাগৱত শোভাযাত্ৰাৰ পিছত নাম কীৰ্তন কৰি প্ৰীতি ভোজন কৰোঁ। যি আৰু ইয়াতে আমাৰ গাঁৱত যিটো ভাগ্য উৎসৱ আমি ইয়াতে কোনো কৃত্ৰিম ভাগ্য আমি ব্যৱহাৰ কৰা নাই, আমাৰ প্ৰায় আমাৰ নিজে হাতেৰে তৈয়াৰী ভাগ্য আমি ইয়াতে ব্যৱহাৰ কৰিছোঁ। হয় এই শোভাযাত্ৰাৰ জৰিয়তে আমাৰ প্ৰতিঘৰ মানুহে ওলাই আহিছে আৰু ইয়াতে আপোনালোকে চাব আমাৰ গাঁৱৰ পৰিয়াল এইখিনি, ইয়াতে আমাৰ বাহিৰা মানুহ আমাৰ অকল গাঁৱৰ মানুহে পৰিছে আৰু যিহেতু আমাৰতো কৰ্মৰ লগত জড়িত হৈ গৈছে, আমাৰ হৃদয়ত সোমাই গৈছে যে এই ভাগ্য উৎসৱটি আৰু আমাৰ এই উৎসৱটি আমাৰ গাঁৱৰ ইমান আন্তৰিকতাৰে পালন কৰোঁ, আমাৰ ইয়াত স্বতঃস্ফূৰ্তভাৱে আমাৰ ৰাইজ ওলাই আহে। নিশ্চয়কৈ ক'বই লাগিব যে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আজি যিহেতু হোলী, এই হোলীৰ দিনা এইদৰে গাঁৱৰ হৈকেপাৰা গাঁৱৰ ৰাইজ ওলাইছে আৰু হোলী গীতেৰে মুখৰিত হৈছে সমগ্ৰ অঞ্চল আৰু হোলী গীতৰ যি দুৱাষাৰ তাকে মাই নিউজ এনিৰ সমূহ দৰ্শক শুনাম। হে হৰি হৰি সমগ্ৰ ৰাজ্য আৰু ৰাজ্যৰ সমান্তৰালকৈ ক'বই লাগিব যে মঙলদৈটো হৈছে পাৰাত এইদৰে দেখিবলৈ পোৱা হৈছে যে ভাগৱত শোভাযাত্ৰা কৰি সেইদৰে হোলী হোলী গীত গাই ফুৰিছে আৰু গৃহস্থৰ চোতালত গৈ এইদৰে হোলী গীতৰ যি হোলী গীত সেইসমূহ হোলী গীত ইতিমধ্যে পৰিৱেশন কৰিছে আৰু গৃহস্থৰ মংগল কামনাৰ্থে এইদৰে ওলাই আহিছে হৈকেপাৰা ৰাইজ আৰু হোলী গীত পোনে পোনে শুনাম মাই নিউজ এনিসমূহ দৰ্শক। ক'ব লাগিব যে সমগ্ৰ ৰাজ্যৰ লগতে মঙলদৈৰ প্ৰিয় শইকীয়া পাৰাত এইদৰে দেখিবলৈ পোৱা গৈছে হোলী গীত গোৱা আৰু হোলী গীতৰ লগতে গৃহস্থৰ চোতালে চোতালে যায় তেওঁলোকে আশীৰ্বাদ প্ৰদান কৰিছে আৰু এইদৰে ক'ব লাগিব যে আজি যিহেতু দৌল পূৰ্ণিমা, দৌল পূৰ্ণিমাৰ দিনা এইদৰে ভাগৱত লৈ তেওঁলোকে শোভাযাত্ৰা কৰিছে আৰু হোলী গীতেৰে মুখৰিত হৈছে সমগ্ৰ ৰাজ্য।